গুৰিত নিখা বিধ্বংসী অগ্নিকাণ্ড নিখা অম্বিকাগিৰি নগৰত অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত জাহ গৈছে এটা বাসগৃহ কথমপি প্ৰাণ ৰক্ষা পৰিছে সিদ্ধাৰ্থ শইকীয়া নামৰ এগৰাকী লোকৰ ত্ৰিবেণী পথৰ 64 নং ঘৰত এটো অগ্নিকাণ্ডৰ ঘটনা কেবাখনো অগ্নি নিৰ্বাপকৰ গাড়ীয়ে জুই নিৰ্বাপন কৰিছে কাগজ জ্বলোৱাৰ বাবে জুই লগাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আমি দেখুৱাইছো আপোনাক অম্বিকাগিৰি নগৰ এইখিনি যথেষ্ট জনবসতি থকা স্থান সেই স্থানত দুই এখন দোকানৰ বাহিৰে বাকী স্থানসমূহত কেৱল জনবসতি থকা এইখিনি স্থান এক বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে অম্বিকাগিৰি নগৰত জাহ গৈছে সম্পূৰ্ণৰূপে প্ৰায় ওপৰ মহলা দেখা গৈছে প্ৰায় জাহ গৈছে ওচৰতে বৈদ্যুতিক তাঁৰ আছিল সিদ্ধাৰ্থ শইকীয়া নামৰ এগৰাকী লোক কথমপি প্ৰাণ ৰক্ষা পৰাৰ খবৰ আহিছে ত্ৰিবেণী পথৰ 64 নং ঘৰত এইটো অগ্নিকাণ্ডৰ ঘটনা তাৰ কিছু নিলগতে আছিল এখন বিদ্যালয় আৰু সেই স্থানখিনিত জনবসতি থকা স্থানখিনিত অগ্নিকাণ্ডৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে ইয়াৰ পৰা প্ৰায় 300 মিটাৰ আঁতৰতে এখন বিদ্যালয় আছিল 64 নং ঘৰটোত ত্ৰিবেণী পথৰ অগ্নি নিৰ্বাপক গাড়ীয়ে জুই নিৰ্বাপন কৰিছে পৰৱৰ্তী সময়ত কোনোৱে কাগজ জ্বলাইছিল আৰু সেই কাগজৰ পৰাই জুই লগাৰ সন্দেহ প্ৰকাশ কৰা হৈছে পৰৱৰ্তী সময়ত অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আহি জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে কিন্তু যথেষ্ট ক্ষতিসাধন হৈছে ঘৰটোৰ দপদপকৈ জ্বলি উঠিছিল এই ওপৰৰ মহলাটো প্ৰথম মহলাটো বেলকনিৰ সেই ঘৰটো সম্পূৰ্ণৰূপে জ্বলি উঠিছিল কাগজ জ্বলোৱাৰ পাছতে এই জুইৰ সূত্ৰপাত ঘটা বুলি প্ৰাথমিকভাৱে সন্দেহ কৰা হৈছে সিদ্ধাৰ্থ শইকীয়া নামৰ এগৰাকী কথমপিৰ প্ৰাণ ৰক্ষা পৰিছে ত্ৰিবেণী পথৰ 64 নং ঘৰটোত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে চাওক 12টামান হ'ব চাগে মই ভিতৰত থাকোঁতো ছেকেণ্ড ফ্ল'ৰত ইমান গম পোৱা নাই যেতিয়া তলৰ পৰা গৈ চিঞৰিলে যে জুই লাগি আছে ওপৰত ভিতৰত ৰুমত গম নাপায়তো শুই আছিলোঁ কেনেকৈ এতিয়া শোৱা মতে সি কিবা বনা খাবৰ কাৰণে কিবা বনায় নেকি জুই লগাই পেলাই সেইটো ভিতৰত ৰুমৰ ভিতৰতে বনাইছিলে আৰু সেই বস্তুটোৰ পৰাই হয়তো জুইটো লাগি গ'ল চাগে 12:10 15 হ'ব দেই এই আমিতো খোৱাই নাই আজি ফাংচন আছিলে মোৰ ঘৰত মই বোলো চাফা চিকুণ কৰি পেলাই বোলো অকণ পানী এগিলাচ খাওঁ গৰম খাবলৈ বহিছিলোঁ তেনেকৈ আৱাজ শুনিছোঁ ল'ৰাটো বোলো ফটকে মানে দৰ্জাখন খুলি বাৰাণ্ডাত ওলালোঁ দেখা পাইছোঁ দেখোন একদম তেতিয়া ভিতৰত জুই তাৰপিছত মই দৌৰা দৌৰি তেনেকৈ চাবি খুলি তলত নামি আহি তাক চিঞৰিছোঁ কেনেকৈ জুই জ্বলিলে কি কৈছে কাগজ পুৰিছিলোঁ কি কাগজ পুৰিছিলোঁ এনেকৈ বুলি কৈছোঁ তাৰপিছত কৈছে জুইলে চিলিছে ফায়াৰ ব্ৰিগেড মাতা ইয়াত দৌৰা দৌৰি ফায়াৰ ব্ৰিগেড ফোন কৰিছিলোঁ ঘৰটোত এনে কোন কোন থাকে না অকলে এটাই থাকে